So good afternoon student. আজি মই তোমালোকক তিনসুকিয়া ডিস্ট্ৰিক্টৰ সায়েন্সৰ টেষ্ট পেপাৰ সলভ কৰি দিব ওলাইছো গতিকে বহুতে কৈছিলে যে এই পেপাৰখন যথেষ্ট টান আহিছে অৱশ্যে টান নোহোৱাও নহয় কিছুমান কথা আমি মানে কি হয় খুব ভাল ধৰণে সূক্ষ্মভাৱে চাবলগীয়া হয় আৰু তেতিয়া আমি তাৰ কাৰেক্ট আনসাৰটো পাওঁ আৰু তেতিয়া আমাৰ কাৰণে পেপাৰখন ইজি হৈ যায় গতিকে আমি সময় নষ্ট নকৰি কি কৰিম এতিয়া আমি পেপাৰখন স্টাৰ্ট কৰি দিম এতিয়া ইয়াত প্ৰথম প্ৰশ্নটো দিছে চুজ দ্য কাৰেক্ট আনসাৰ 1 to 45 লৈকে এটা ডায়াগ্ৰাম দি দিলে চিত্ৰটো লক্ষ্য কৰা এই বিক্ৰিয়াত উৎপন্ন হোৱা পদাৰ্থটোৰ নাম লিখি অবজাৰ্ভ দ্য পিকচাৰ দ্য প্ৰডাক্ট অফ দিছ ৰিয়েকশ্যন এই ডায়াগ্ৰামটো দিছে এটা বিকাৰ দিছে হলে ইয়াত ওয়াটাৰ দিলে ক্যালসিয়াম অক্সাইড দিলে গতিকে আমি এটা কথা জানো যে ক্যালসিয়াম অক্সাইডৰ লগত যেতিয়া আমি ওয়াটাৰ ৰিয়েকশ্যন হ'বলৈ দিওঁ তেতিয়াহলে তাত কি উৎপন্ন হয় ক্যালসিয়াম হাইড্ৰক্সাইড উৎপন্ন হয় তোমালোকৰ সুবিধাৰ্থে I have written the chemical equation here মই সমীকৰণটো লিখি দিছো ৰাসায়নিক সমীকৰণটো লিখি দিছো এটা দিছো ক্যালসিয়াম অক্সাইড প্লাস ওয়াটাৰ টেন্ডস টু ক্যালসিয়াম হাইড্ৰক্সাইড হলে ক্যালসিয়াম হাইড্ৰক্সাইড which also known as slack lime ইয়াক শিথিলটো চূণ বুলি কোৱা হয় গতিকে slack lime টো আৰু ক্যালসিয়াম হাইড্ৰক্সাইড টো একেই কেতিয়াবা এইটো তোমালোকৰ slack lime ৰ যেটো ফৰ্মুলা এটো লিখিবলৈ আহে হলে তেতিয়াও তোমালোকে শিথিলটো চূণ বা স্লেক লাইমৰ ফৰ্মুলাটো ক্যালসিয়াম হাইড্ৰক্সাইড COH2 টো লিখিব পাৰিবা গতিকে ইয়াত তোমালোকৰ ৰাসায়নিক সমীকৰণটো বা যেটো তোমালোকক এক্সপেৰিমেন্ট দিলে টেষ্ট টিপটো লৈ অৰ্থাৎ বিকাৰটো লৈ টেষ্ট টিপ নহয় বিকাৰ দিলে তেতিয়ালে ইয়াত শুদ্ধ উত্তৰটো হ'ব শিথিলিত চূণ স্লেক লাইম ইজ দ্য কাৰেক্ট আনসাৰ ওকে নাও question 2 zinc plus sulfuric acid tends to zinc sulfate plus hydrogen. So in this reaction, it is clear that zinc is but metal, zinc to hold dhatu, sulfuric acid to eta acid, and zinc sulfate to ki hole eta tar lobon salt, and hydrogen to eta gas. Hole te yat kuntu hobo e biker tolor kuntu logot khap khap. So this reaction can also be represented as so আমি অকমান বস্তুটো হেৰিকে দিলে ইকুৱেশ্যনটো মতে বস্তুটো নিদিলে হলেও বস্তুটো দিছে জিংকটো ফাৰ্স্ট দিলে গতিকে ধাতুটো আগত দিব লাগিছিল আগত নিদিলে কিন্তু তাৰ লগত মিলা হলো আমি কোট পালো তাৰ লগত মিলা আমি পালো কোট যেটো এসিড প্লাস ধাতু টেন্ডস টু লবণ প্লাস হাইড্ৰোজেন গেছ এটো কাৰেক্ট হৈছে actually hobo lagisile as per your chemical reaction it should be like that zinc is there first written zinc so you have to write metal first so they have to write metal first ekhetokole dhatu to prothom dibo lagisile next dibo lagisile sulfuric acid orthat acid to dibo lagisile baki amar thik ase so the correct option will be acid plus metal that means salt plus hydrogen gas that will be correct one now question number 3 kahor sitot switch on korile bulb to jolibo karon তাত কারেন্ট পাস কৰা হয় ব্যাটারি এটা লগাই দিয়া হয় তেতিয়ালে কি হ'ব তাত হাইড্ৰোজেন আয়ন উৎপন্ন হ'ব হলে হাইড্ৰোজেন আয়ন will be produced so here the correct option will be hydrogen ion উৎপন্ন হ'ব হলে C is the correct option now question next ধাতু বিলাকৰ ক্ষেত্ৰত তলৰ কোনটো সক্ৰিয়তাৰ ক্ৰম শুদ্ধ In case of reactivity series, which of the following is correct? The correct one is magnesium is greater than, aluminum is greater than, zinc is greater than what? Ferrum. Etu ek number to শুদ্ধ হ'ব etu তোমালোকৰ ধাতু আৰু ধাতু বিদ্যাত মেটেল এণ্ড নন মেটেল মেটেলাৰ্জি এই চেপ্টাৰটোৰ সক্ৰিয়তাৰ কম ৰিএক্টিভিটি সিৰিজত তোমালোকক ধুনীয়াকৈ লিখি থোৱা আছে সেইটো হ'ব আৰু ইয়াৰ আগত মই এক্সপ্লেইন কৰি দিছোঁ বেলেগ টেষ্ট পেপাৰ নেক্সট উতলন নলিত ফেৰাছ সালফেট লৈ গৰম কৰো আমি পোৱা গন্ধকৰ গোন্ধ পাম মানে আমি পুৰা গন্ধকৰ গোন্ধ স্মেলটো পাম এইটো তলৰ কোনটো ৰাসায়নিক বিক্ৰিয়াৰ উদাহৰণ so when ferrous sulfate is heated in a test tube the gas emitted smell like burning sulfur what type of reaction is this মই তোমালোকৰ সুবিধাৰ্থে ৰিএকচনটো লিখি দিছো ferrous sulfate বুলি কৈলিয়া লগলে কি হ'ব ferrous sulfateৰ যেটো সলিউশন FeSO4 তাক যদি আমি হিট কৰি দিও এইবিলাক সব ডিকম্পোজিশন ৰিএকশন
মানে বিযোজন বিক্ৰিয়া হয় বিযোজন বিক্ৰিয়াত কি হ'ব এটাৰ পৰা বেলেগ দুইটা বা তাতকৈ অধিক উৎপন্ন হ'ব হয়নে বাৰু অৰ্থাৎ সেই কম্পাউণ্ডটো ভাগি তাৰ পৰা বেলেগ বেলেগ কম্পাউণ্ড সৃষ্টি হ'ব হয়নে বাৰু বা বেলেগ বেলেগ পদাৰ্থৰ সৃষ্টি হ'ব সাবষ্টেন্স বা এইবিলাক সৃষ্টি হ'ব হল তেতিয়াহ'লে এই ৰিয়েকশ্যনটো অনুসৰি চাওঁ FeSO4 তাক হিট দি দিলে কি হ'ব Fe2O3 প্লাছ SO2 প্লাছ SO3 গতিকে ডেফিনেটলি ডেট ইজ ডিকম্পজিশ্যন ৰিয়েকশ্যন এইটো বিযোজন বিক্ৰিয়া এতিয়া এই বিযোজন বিক্ৰিয়াৰ ক্ষেত্ৰত আমি এনেকৈ কওঁ ধৰি ল'লোঁ AB এটা কম্পাউণ্ড বা চেম্পল তাক আমি হিট কৰি দিলোঁ A+B হ'ল গতিকে এই এনেকুৱা ধৰণৰ যদি টাইপৰ ৰিয়েকশ্যন আহে এইবিলাক কি হ'ব ডিকম্পজিশ্যন বিযোজন বিক্ৰিয়াৰ উদাহৰণ হ'ব নাও কুৱেশ্যন নেক্সট শুদ্ধ বাক্যটো লিখিবলৈ কৈছে শুদ্ধ বাক্যটো চুজ দ্য কাৰেক্ট সেন্টেন্স ইয়াত প্ৰথমতে দিলে প্ৰকৃতিত সকলো ধাতু মুক্ত অৱস্থাত থাকে ইন নেচাৰ অল মেটেলছ অকাৰ ইন ফ্ৰী ষ্টেট থাকে জানো নাথাকে এইটো তোমালোকে জানাই we will not get all metal as free state we are getting combination state also হলে ইহত মুক্ত হিচাপেও থাকে যুজিত অৱস্থাতো থাকে গতিকে এক নম্বৰ ষ্টেটমেন্টটো ইনকাৰেক্ট প্ৰকৃতিত সকলো ধাতু যৌগ অৱস্থাত থাকে that is also incorrect কিছুমান ফ্ৰী ষ্টেটত থাকে অৰ্থাৎ মুক্ত অৱস্থাত থাকে গতিকে দুই নম্বৰটো আমাৰ ইনকাৰেক্ট B2 ইনকাৰেক্ট হৈছে সক্ৰিয়তাৰ শ্ৰেণীৰ তলৰ ফালে থকা ধাতুবোৰ বেছি সক্ৰিয় the metal that at the bottom of the reactivity series are more active এইটো অশুদ্ধ ইনকাৰেক্ট one গতিকে আমাৰ 4 নম্বৰটো চাওঁচোন ডি অপশ্যনটো সক্ৰিয়তাৰ শ্ৰেণী তলৰ ফালে থকা ধাতুবোৰৰ ক্ৰম সক্ৰিয় the metal at the bottom of the reactivity series are less active that is correct one so option D is the correct statement or correct sentence now 7 তলৰ কোনটো থাৰ্মিক বিক্ৰিয়াৰ বিক্ৰিয়ক হ'ব পাৰে which of the following are reactant of thermic reaction মই ইয়াত থাৰ্মিক ৰিয়েকশ্যনটো কোন হ'ব থাৰ্মিক বিক্ৰিয়াটো এইটো মই লিখি দিছোঁ ইয়াত তোমালোকৰ সুবিধাৰ্থে Fe2O3 হলে প্লাছ তাৰ লগত যদি এলুমিনিয়ামক আমি যোগ কৰি দিম হলে তেতিয়াহ'লে কি উৎপন্ন হ'ব এলুমিনা আৰু ফেৰাম উৎপন্ন হ'ব হয়নে এইটো বেলেন্স কৰি দিবা 2 আহিব এলুমিনিয়ামৰ আগত তেতিয়াহ'লে ফেৰামৰ আগত 2 এটা আহি যাব বাকি ঠিকই আছে ইয়াৰ ভ্যালেন্সি যদি আমি চাওঁ যেটো হ'ব তেতিয়াহ'লে ভ্যালেন্সিটো ফেৰামৰ কিমান হ'ব 3 হ'বগে গতিকে আইৰন 3 হ'ব Fe3 য'ত আছে এইটো মই লিখি দিছোঁ আইৰন 3 গতিকে আইৰন 3 টো য'ত আছে সেইটো শুদ্ধ হ'ব এইটো আইৰন 3 অক্সাইডৰ লগত এলুমিনিয়াম উৎপন্ন হ'ব এইটো তোমালোকে হলে বাৰু বস্তুটো তোমালোকক দিলো এইটো শুদ্ধ হ'ব তেতিয়া C is the correct one next বিশুদ্ধ লোৰ বৰ কোমল ইয়াক টান কৰিবলৈ কি মিহলোৱা হয় so pure iron is very soft what is mixed with it to make it harder এটো আমাৰ কাৰ্বন মিহলাব লাগে কিন্তু পাৰ্সেন্টেজ দি দিলে তোমালোকে ইয়াত কাৰ্বনৰ গতিকে পাৰ্সেন্টেজটো আমি জানিব লাগিব ইয়াত কাৰ্বনৰ পাৰ্সেন্টেজ 0.5 দিছে এটো নহয় 0.05% কাৰ্বন আমি কি কৰিব লাগিব ইয়াৰ লগত এড কৰিব লাগিব বা মিক্স কৰিব লাগিব গতিকে অপচন ডি ইজ দা কাৰেক্ট কে ইয়াত দিলে তোমালোকৰ আকো গণ্ডগোল কে দিছে গণ্ডগোল নহয় মানে ধৰিবলৈ প্ৰথম অৱস্থাত দিয়াৰ কাৰণে তোমালোকৰ অলপ খেলিমেলি হৈ গ'ল এবাৰ যেটো এবাৰ প্ৰথম দিছে ফাৰ্স্ট you are facing like this question so you are having lot of problem there ene kintu tam here this following question consists of two statement assertion A and reason R answer the question selecting the appropriate option given below 9 10 11 12 হইকিটা দিছে A আৰু R দুইটাই শুদ্ধ যত R হৈছে A সঠিক ব্যাখ্যা both A and R are true R is the correct explanation of 2 যদি এটো শুদ্ধ হয় তেতিয়ালে আমি অপচন নাম্বার A টো দিব লাগিব তাৰ পিছত নেক্সট B2 A আৰু R দুইটাই শুদ্ধ যত R এ এক সঠিকভাৱে ব্যাখ্যা কৰিছে both A and R are true R is not correct explanation of A গতি এটো তোমালোকে মনত ৰাখিবা ইয়াত কি ইনস্ট্ৰাকশন দিছে নেক্সট C শুদ্ধ কিন্তু R অশুদ্ধ A is true but R is false and A শুদ্ধ
কিন্তু R অশুদ্ধ A is false but R is true এতিয়া আমি চাওঁচোন ফাৰ্ষ্টটোত কি দিছে আমাৰ এই কথাকেইটা খুব ধুনীয়াকৈ চাব লাগে ABCD ত কেনে ধৰণৰ ইনষ্ট্ৰাকচন বিলাক দিছে অৰ্থাৎ যিটো ধাৰণা আৰু কাৰণ এই ধাৰণা আৰু কাৰণকেইটাৰ শুদ্ধ অৰ্থটো ক'ত দিছে ক'ত লিখা আছে এইটো আমি চাব লাগিব প্ৰথমটো দিছে কাৰ্বন একমাত্ৰক মৌল যি ইটো সিটোৰ লগত লগ লাগি অগণন যৌগ গঠন কৰে so assertion A carbon is the only element that can form large number of compounds incorrect কাৰ্বনেই আমাৰ পৰ্যায়বৃত্ত তালিকাত এতিয়ালৈকে মানে যিমানখিনি মৌল আছে till now যিমানখিনি আমাৰ এলিমেন্ট ডিসকভাৰ্ড হৈছে কাৰ্বনেই নহয় আমাৰ হাইড্ৰোজেন হওক অক্সিজেন হওক অন্যবিলাক মৌলেও কি হয় অসংখ্য যৌগ গঠন কৰে গতিকে the assertion is incorrect প্ৰথমটো ধাৰণাটো ইনকাৰেক্ট হৈছে আমি দ্বিতীয়টো চাওঁ কাৰণটো চাওঁ ৰিজনটো কাৰ্বনৰ যোজ্যতা চাৰি আৰু ই কেটেনেশ্যন ধৰ্ম দেখুৱায় এইটো কিন্তু শুদ্ধ কাৰ্বনৰ যোজ্যতা চাৰি ই কেটেনেশ্যন দেখুৱায় এতিয়া ডিউ টু দ্য কেটেনেশ্যন ইট কেন ফ্ৰম মিলিয়নছ এণ্ড মিলিয়নছ কম্পাউণ্ডছ এতিয়া ই অসংখ্য যৌগৰ গঠন কৰে ধন্যবাদ এইটো তোমালোকৰ বহুধা গুণ অৱশিষ্ট কাৰ্বন ভাৰ্চেটাইল নেচাৰ অফ কাৰ্বনৰ যিকেইটা ৰিজন তাতেই তোমালোকৰ লিখা আছে কাৰ্বন চেপ্টাৰটোত গতিকে A is incorrect but B R is correct মানে কাৰণটো শুদ্ধ কিন্তু ধাৰণাটো অশুদ্ধ এইটো মই ইয়াত লিখি দিছো ওপৰত ডিত আছে ডি অপশ্যনত গতিকে ডিটো শুদ্ধ এতিয়া আশা ৰাখিছো তোমালোকে এইখিনি খুব ধুনীয়াকৈ চাব পাৰিবা আৰু চাই লৈ যেটো আগন্তুক SSLC যেটো ফাইনেল এক্সাম আহিছে তালৈ তোমালোকে প্ৰিপেয়াৰ্ড হাজু ক্লিয়াৰ নাও নেক্সট 10 হীৰা আৰু গ্ৰেফাইট হৈছে কাৰ্বনৰ বহুৰূপ yes diamond and graphite are called allotropic form of carbon this is correct one and reason one বুলি হোৱাত ৰিজনটো তাত দিছে কি ইয়াত দিলে বস্তুটো হীৰা আৰু গ্ৰেফাইটৰ ভৌতিক ধৰ্ম সম্পূৰ্ণ বেলেগ কিন্তু ৰাসায়নিক ধৰ্ম একে that is also correct মই লিখিছো কিন্তু ৰিজনটোৱে ধাৰণাটোৰ সম্পূৰ্ণ ব্যাখ্যা দিছে কাৰ্বনৰ বহুৰূপ হয় it is the allotropic form of carbon correct both are allotropic form of carbon দুইতে কাৰ্বনৰ বহুৰূপ হয় কিন্তু in allotropes what physical natures are same not same that will be different physical nature will be different but chemically they are same so they will show the same behavior same chemical properties or they will show chemical behavior same গতিকে সিহঁতে কি কৰিব একে ধৰণৰ ৰাসায়নিক ধৰ্ম দেখুৱাব কিন্তু সিহঁতৰ ভৌতিক ধৰ্মবিলাক বেলেগ ভৌতিক ধৰ্ম মানে কি আকাৰ আকৃতিবিলাক বেলেগ বেলেগ কিন্তু সিহঁতৰ ৰাসায়নিক ধৰ্মবোৰ একে হ'ব কাৰণ ইয়াত কি আছে কাৰ্বনৰ ইহঁত হলে ইয়াত মূল বস্তুটো কি আছে কাৰ্বন গতিকে ৰাসায়নিক ধৰ্ম একে হ'ব গতিকে দুইটা ষ্টেটমেন্টে আমাৰ শুদ্ধ হৈছে দুইটা ষ্টেটমেন্ট শুদ্ধ হোৱাটো আমাৰ 8 আছে মই দিয়ে দিছো ইয়াত both A and R correct that means both A and R are true R is the correct explanation of A A আৰু R দুইটাই শুদ্ধ য'ত R এ A সঠিক ব্যাখ্যা দিছে এটা শুদ্ধ হ'ব গতিকে আশা ৰাখিছো তোমালোকে ধৰিব পাৰিছে এতিয়া দিলে তোমালোকৰ এইটো কাৰ্বন মনোক্সাইড খুবেই বিষাক্ত yes carbon monoxide is poisonous one কিন্তু ইয়াত দিলে কাৰণটো দিলে ৰিজনটো দিলে extremely poisonous দিলে কাৰ্বনৰ সম্পূৰ্ণ দহন হোৱাৰ ফলত ই উৎপন্ন হয় এতিয়া কাৰ্বন মনোক্সাইড is formed by complete combustion of carbon এইটো incorrect one এইটো উৎপন্ন নহয় so the C option will be correct first one is correct A টো শুদ্ধ কিন্তু R টো অশুদ্ধ সেইকাৰণে option C will be correct one now 12 এলকেন এলকিন আৰু এলকাইনত কাৰ্বনৰ যোজ্যতা সদায় 4 হয় মই ইংলিছ লাইনটো পঢ়ি লৈছো in alkenes alkane and alkyne the valency of carbon is always 4 কাৰণটো দিলে এলকেনৰ বাহিৰে সকলো হাইড্ৰকাৰ্বনত দ্বি বান্ধনী থাকে এডি কম্পাউণ্ড যি যৌগতেই নহওক কাৰ্বন য'তেই নাথাকক তাৰ ভেলেন্সি কেতিয়াও ইফাল সিফাল নহয় মানে চেঞ্জ নহয় কাৰ্বনৰ পৰমাণু ক্ৰমাংক কিমান 6 atomic number of carbon is 6 so the valency will be 4 হলে ইয়াৰ পৰমাণু ক্ৰমাংক বুলি আমিটো কি কয় atomic number বুলি ক'ব পাৰো পাৰমাণবিক সংখ্যা ইয়ালে আহিলে তেতিয়া তাৰ ভেলেন্সিটো কি হ'ব আমি যদি চাওঁ
4 হ'ব ভেলেন্সি মানে যোজ্যতা আউটাৰমোষ্ট সেলত যিখিনি মৌল থাকিব যিবিলাকে যোজনত অংশগ্ৰহণ কৰিব পাৰিব হলনে বাৰু সেইটোই হ'ব তাৰ যোজ্যতা গতিকে ই হ'ব 4 গতিকে প্ৰথম ষ্টেটমেন্টটো শুদ্ধ হৈছে কিন্তু দ্বিতীয়টো এলকেনৰ বাহিৰে সকলো হাইড্ৰকাৰ্বনত টি বান্ধনী ইম্পসিবল তোমালোকে জানা ডি বান্ধনী টি বান্ধনী এক বান্ধনী ক'ত থাকে উলিয়াই লওঁ গতিকে আমাৰ ৰিজনটো ভুল হৈছে গতিকে অপচন সি ইজ দা কাৰেক্ট ওৱান সেইটো কোনো টান নহয় তোমালোকক অপচনবিলাক দিয়ে থৈছে চাই মাত্ৰ লিখি দিব নাও 13 তলৰ কোনটো ডবাইনাৰ টায়াৰ্ডত মৌলবিলাকৰ পাৰমাণৱিক ভৰ বৰ্ধিত ক্ৰমত আছে এটা হুইচ অফ দ্য ফলোইং ডবাইনেন্স টায়াৰ্ডছ কন্টেইন এলিমেন্ট ইন ইনক্ৰিজিং এটমিক মাসেস সো প্ৰথমটো দিছে যদিও এইটো ডবাইন টায়াৰ্ডছ হয় সোডিয়াম লিথিয়াম পটাছিয়াম এটো ইনকাৰেক্ট এটো যদি আমি মাজত কৈ দিওঁ তেতিয়াহলে নোলাইগে বাকি কেইটালে নাযাওঁ ক্লোৰিন ব্ৰমিন আয়োডিন কাৰেক্ট আছে গতিকে সি ইজ দা কাৰেক্ট ওৱান নাও 14 পৰ্যায় এটাত বাওঁফালৰ পৰা সোঁফাললৈ গ'লে পাৰমাণৱিক ব্যাসাৰ্ধ ক্ৰমে কাৰণ এইটো মই আগৰ এইটো টেষ্ট পেপাৰত এক্সপ্লেইন কৰি দিছোঁ ইয়াৰ কাৰণটো কি হয় সোঁফালৰ পৰা বাওঁফালে গ'লে পাৰমাণৱিক ব্যাসাৰ্ধ কি হয় বাওঁফালৰ পৰা সোঁফালে গ'লে কি হয় পৰ্যায় এটা আকৌ বৰ্গ এটাত কি হ'ব ওপৰৰ পৰা তললৈ তলৰ পৰা ওপৰলৈ কি হ'ব ধাতৱীয় গুণ কি হ'ব অধাতৱীয় গুণ কি হ'ব মেটেলিক কেৰেক্টাৰ এণ্ড নন মেটেলিক কেৰেক্টাৰ কি হ'ব এই মই গোটেই কথাখিনি তোমালোকক এক্সপ্লেইন কৰি দিছিলোঁ তথাপিতো ইয়াত ডাইৰেক্ট কৈ দিছোঁ nuclear charge increases if we move from left to right across a period in a periodic table the atomic radius generally decreases that is due to or because nuclear charge increases nuclear আধানৰ সংখ্যাটো বাঢ়ি যাব বা মানটো বাঢ়ি যাব now question 15 চাউল ধোৱা পানীত কেইটোপালমান আয়োডিন দ্ৰব্য যোগ কৰিলে দ্ৰব্যৰ বৰণ কলা নীলা হৈ পৰিব ই বুজায় যে চাউল ধোৱা পানীত কি থাকে A few drops of iodine solution when added to rice water, the solution turned blue-black in color. This indicates the rice water contains. এটো কি হ'ব এটো কিহৰ টেষ্ট হয় কাৰ্বোহাইড্ৰেট বা চেটোসাৰৰ টেষ্ট হয় বা স্টাৰ্চৰ টেষ্ট হয় কনফাৰ্ম টেষ্ট বুলি ক'ব পাৰা তোমালোকে এটো কনফাৰ্ম টেষ্ট আগলৈ যদি সায়েন্স পঢ়া তেতিয়াহলে কাৰ্বোহাইড্ৰেটৰ উপস্থিতি প্ৰটিনৰ উপস্থিতি ফেটৰ উপস্থিতি এইবিলাকৰ টেষ্টবিলাক কৰিবলগীয়া হয় এক্সপেৰিমেন্ট কৰিবলগীয়া হয় এটো স্টাৰ্চ বা কাৰ্বোহাইড্ৰেট ইয়াৰ কনফাৰ্ম সেইটোৱে কৈ দিলোঁ আৰু আনসাৰ নেক্সট অবাত ছকনৰ তলৰ কোনবোৰ শুদ্ধ এইটো ইটছ কোষত বুলি ডাইৰেক্ট মেনশ্যন কৰি দিলে তোমাক হলে হুইচ অফ দ্য ফলোইং ইজ অৰ আৰ কাৰেক্ট ইন কেছ অফ এনাৰবিক ৰেস্পিৰেশ্যন ইন ইটছ সেল ইয়াত দিলে অক্সিজেনৰ উপস্থিতি নাথাকে ইয়েছ কাৰেক্ট এবসেন্স অফ অক্সিজেন কাৰ্বন ডাই অক্সাইড উইল বি প্ৰডিউস কাৰেক্ট energy will be produced correct then lactic acid utponno lactic acid will be produced eto nohoy eto kod hobo eto fermentation ot hoy lactic acid kod hoy fermentation kindon prokriyat eto lactic acid to utponno hoy gotike amar statement 1 2 3 is the correct one jot ase hetu shuddho hobo yat ji ase eto kotha nohoy tumaloko yat c dise kintu tumalokor porikha eto ki dibo u dibo pare b dibo pare ki dibo pare hetu najanor kemote tumaloke monot rakhi dibo আৰু তাত শুদ্ধটো লিখিব this is given a diagram এই ডায়াগ্ৰামটো মই পঢ়ি নাথাকে মানৱ দেহৰ এইটো ৰেচন তন্ত্ৰ এক্সক্ৰিটৰি সিস্টেম অফ হিউম্যান বিং এক্সৰ অংশটো উল্লেখ কৰিছে x is indicate or labeling the function of this one labeling here x what is the function of x ই কি কৰিব এটো urinary bladder এটো urinary bladder মুক্ত থলি হলেবৰ হলে যত জমা হয় আমাৰ ইউৰিনটো জমা হয় গতিকে ইউৰিন ষ্টৰ হ'ব মই ইয়াৰ আগত এটো তোমালোকক কি কৰিলো এক্সপ্লেইন কৰি দিলো গতিকে আৰু নকওঁ নাও 17 is over now 18 স্নায়ুতন্ত্ৰৰ কোনটো অংশই প্ৰতিক্ৰিয়া নিয়ন্ত্ৰণ কৰে আমি প্ৰতিক্ৰিয়াৰ লগত that is reflex actionৰ লগত which part of the nervous system control reflex actionৰ লগত প্ৰায় কি থাকে spinal cord থাকে এটো আৰু ক'ব নাই ইয়াত মগজুৰ কোনো ৰোল নাথাকে হলে তেতিয়ালে মগজুৰ ৰোল নাথাকিলে মগজুৰ লগত জড়িত অংশবিলাকৰ the part that associate with brain এইবিলাকো কোনো ধৰণৰ ইয়াত কাউন্ট নহয় হলে বৰ গতিকে তোমাৰ spinal cord is the correct one হল ইয়াত হ'ব তোমালোকৰ spinal cord এতিয়া আহিলে নেক্সট থাইৰক্সিনৰ সম্পৰ্কত তলৰ কোনটো অশুদ্ধ বাক্য এতিয়া অশুদ্ধ বুলি দিলে দেই অশুদ্ধ বুলি দিলে এটো ইনকাৰেক্ট হ'ব থাইৰক্সিন হৰমন প্ৰস্তুত কৰিবৰ বাবে আয়োডিন প্ৰয়োজন কাৰেক্ট
আয়োডিনৰ প্ৰেজেন্সতহে থাইৰক্সিন প্ৰস্তুত হয় পইণ্ট টু বি নোটেড নেক্সট থাইৰক্সিনক thyroid hormone बोला है thyroxine is also called thyroid hormone yes correct that is also correct now carbohydrate protein और चर्बी विपाकीय क्रिया thyroxine नियंत्रण करे yes it regulates the metabolism of protein carbohydrate and fat yes correct এতিয়া আমাৰ 4 নম্বৰটো লাহিলো ডি টু লাহিলো থাইৰক্সিন হৰমন সংশ্লেষণৰ বাবে জিংকৰ প্ৰয়োজন এইটো ইনকাৰেক্ট one zinc is essential for the synthesis of thyroxine that is incorrect one তেতিয়া তোমালোকৰ ডি টু শুদ্ধ ইয়াত অশুদ্ধ বাক্যটো উলিয়াবলৈ ক'লে দেই মনত ৰাখিবা আমাৰ এইটোতে majority of students doing mistake here only they always forgot about the instruction what is given there মানে এটো শুদ্ধই দিছে নে অশুদ্ধই দিছে হেতু ভালকে নাছে খপতচপকে কৈ দিয়াৰ কাৰণে এটো ভুল হৈ গৈছে নেক্সট কৈশোৰ অৱস্থাত 10 to 12 বছৰ বয়সত শাৰীৰিক পৰিৱৰ্তন হয় ইয়াৰ বাবে তলত কোনটো হৰমন দায়ী so hormone lead to physical changes in the body when you are 10 to 12 years of age এটো আমি জানোই আৰু মেলৰ ক্ষেত্ৰত কি হ'ব টেষ্টষ্টেৰন আৰু ফিমেলৰ ক্ষেত্ৰত কি হ'ব এষ্ট্ৰজেন গতিকে আমি য'ত টেষ্টষ্টেৰন আৰু এষ্ট্ৰজেন আছে হেতুই শুদ্ধ হ'ব গতিকে C is the correct one C to correct next আইলো সৰদে সাক নীলা জীৱন স্পৰ্শ কৰিলে পাতবিলাক জাপ খাই যায় ইয়াৰ কাৰণ কি so when we touch the leaves of the tasminok plant they begin to fold up and drop this is due to or this is because কালি মই যিখিনি তোমালোকক এক্সপ্লেনেশন দিছিলো গোলাঘাট ডিস্ট্ৰিক্টৰ তাত তোমালোকক এই বস্তুটো মই কিয় হয় কৈ গৈছিলো গতিকে ইয়াত কি হয় some chemical in the plant force water to move out of the cell body এটো কাৰেক্ট অৰ্থাৎ বি টু শুদ্ধ হ'ব question number 22 to কালি গোলাঘাট ডিস্ট্ৰিক্টত এক্সপ্লেইন কৰা হ'ল গতিকে ইয়াত হ'ব কি C is the correct one ফ্লোমুল কটিলেডন আৰু ৰেডিকল অৰ্থাৎ জন্মকাণ্ডটো বীজপত্ৰ আৰু ভ্ৰূণমূলটোই তোমালোকক শুদ্ধ হ'ব মই লিখি দিছিলো জন্মকাণ্ড মানে এটো কি কয় ফ্লোমুল বুলি কোৱা হয় আৰু এটো দিলো তোমালোকৰ কটিলেডন বীজপত্ৰখন হলে আৰু এডাল হ'ব ভ্ৰূণমূল হলে অৰ্থাৎ ৰেডিকল তলৰ কোনটো শুক্ৰাশয়ৰ কাম শুক্ৰাশয়ে যোজন কোষৰ সৃষ্টি কৰে টেষ্টষ্টেৰন উৎপন্ন কৰা সিক্ৰেশন অফ টেষ্টষ্টেৰন yes correct formation of germ cell to হবই এতিয়া দিলে ইয়াত কি কাম নহয় বুলি কলে not the function of the testis at puberty গতিকে প্লেসেন্টাৰ কোনো ৰুল নাথাকে তাত এষ্ট্ৰজেনৰ কোনো ৰুল নাথাকে যেহেতু শুক্ৰাশয় মালকে টেস্টিস শব্দটো কৈ দিলে গতিকে ইয়াত এই তল দুটাৰ কোনো কাম নাই ইয়াত দিলে কি ৰুল নহয় বুলি কলে শুক্ৰাশয়ৰ কাম ফাংচন নহয় কলে তেতিয়ালে সি আৰু ডি শুদ্ধ হ'ব এইবোৰ মনত ৰাখিবা কোনটো দিছে হয় দিছে নে নহয় দিছে নে কি হেতুতে তোমালোকৰ মানে ব্ৰিলিয়েন্স এটো ওলাই যায় কি আহিলে 24 to 24 to পুংজনন তন্ত্ৰৰ ক্ষেত্ৰত তলৰ কোনটো ক্ৰম শুদ্ধ the correct sequence of the organs in the male reproductive system for the transport of sperm এটা মই ডাইৰেক্ট কৈ দিছো টেস্টিসৰ পৰা কোলে যাব ফাৰ্স্ট ডিফাৰেন্স শুক্ৰবাহী নলীলে যাব শুক্ৰাশয়ৰ পৰা শুক্ৰবাহী নলী আৰু তাৰ পৰা ইউৰেথ্ৰা মুক্ত নলীলে যাব মুক্তাশয়লৈ নেজে এৰে তলত বাকি দুটা মুক্তাশয় আছে গতিকে এই দুটা তোমাৰ নহব গতিকে আমাৰ ওপৰটো আমাৰ আহি গৈছিল number A is the correct one now 25 তলৰ কোনটো জিনীয় বৈশিষ্ট্য জেনেটিক ভেৰিয়েচনৰ উদাহৰণ examples of genetic variation genetic variation হলে কি হ'ব যদি গাত আঘাত হয় কিবা হয় এবিলাক এটা জনৰ পৰা অন্য জনলৈ যায় নেকি না যায় these types of character never transferred from one generation to next generation because there is no rule from gene side
ইয়াত জিনৰ কোনো ধৰণৰ ৰুল নাই যদিহে if any sense that happen in gene then it will transfer from one generation to next generation that means generation to generation যদিহে জিনত কিবা এটা তাৰতম্য ঘটে তেতিয়াহে কি হ'ব ই জেনেৰেশ্যন টু জেনেৰেশ্যন যাব that will be permanent change এইবিলাক হ'ব পাৰ্মানেণ্ট স্থায়ী otherwise they are not permanent other will be but temporary অৰ্থাৎ ক্ষণস্থায়ী হ'ব গতিকে দুটা শিশুৰ চকুৰ মণিৰ ৰং ভিন্ন এইবোৰ জিনীয় বৈসাদৃশ্যৰ এক্সাম্পল হ'ব ৰিতাই মাংস খায় তাই ভনীয়েকে মাংস খাবও পাৰে নেখাবও পাৰে গাখীৰো খাব পাৰে হ'লনে ঠাণ্ডা পানীও খাব পাৰে চাহো খাব পাৰে গতিকে সেইবিলাক ইয়াত নহয় হ'ল গতিকে দুটা শিশুৰ চকুৰ ৰং বা চকুৰ মণিৰ ৰং ভিন্ন হোৱাটো এইটো হ'ব ডিফাৰেণ্ট আই কালাৰ এইটো কাৰেক্ট নাও কুৱেশ্যন নেক্সট 26 যে মিলাৰ আৰু ইউৰি নামৰ দুগৰাকী বিজ্ঞানীয়ে পৰীক্ষাৰ দ্বাৰা প্ৰমাণ কৰিছিল যে কিছুমান সৰল অজৈৱিক পদাৰ্থৰ পৰাই পৃথিৱীত জীৱৰ আৱিৰ্ভাৱ ঘটিছিল তেওঁলোকে লোৱা গেছবোৰ কি আছিলে টু সাইন্টিষ্ট নেম মিলাৰ এণ্ড ইউৰি prove through experiment that life must have developed from some simple inorganic molecules the gases taken by them এটা তোমালোকৰ কিতাপত এটা পিংক কালাৰ দি তাৰ মানে তাতে ৰাউন্ড কৰি পেলাই লিখা আছে ৰাউন্ড কৰি খুব ধুনীয়াকৈ লিখি থৈছে বস্তুটো তাৰ পৰাই তোমালোকক এইটো কাটিছে প্ৰশ্নটো সেট কৰিছে গতিকে ইয়াত মিথেন ইথেন আৰু মিথেন ইথেনটো নহয় ইয়াত কেতিয়াও হ'ব নাই মিথেনটো হয় বাৰু এমনিয়াটো কাৰেক্ট এমনিয়া মিথেন আৰু হাইড্ৰজেন আৰু লগতে যদি সম্পূৰ্ণকৈ দি দিয়ে লগতে ইয়াত ৱাটাৰ লৈছিলে মনত ৰাখিবা পানী লৈছিলে ইয়াত গেছ বুলি দিলে গতিকে গেছ হিচাপে এইকেইটাই শুদ্ধ হৈছে কিন্তু তোমালোকে জানিবৰ কাৰণে মই কৈ থৈছোঁ ইয়াৰ লগত তেওঁ পানী লৈছিলে H2O লৈছিলে তেওঁলোকে H2O লৈছিলে গতিকে এমনিয়া মিথেন হাইড্ৰজেন আৰু H2O কেতিয়াবা দিব পাৰে কিন্তু H2O is not a gas point to be noted আহিলে লিখিবা আৰু সেইকাৰণে কৈ দিছোঁ 27 তলত দিয়া বিকল্পবোৰ কোনটো আৰ্জিত চৰিত্ৰ select the character which can be equated but not inferior equated হ'বলৈ মই ক'লো যে ইয়াত জিনৰ কোনো ধৰণৰ ৰোল নাথাকে যদি জিনৰ ৰোল থাকে that will be permanent one এইটো স্থায়ী হ'ব এটা পুৰুষৰ পৰা অন্য এটা পুৰুষলৈ যাব জেনেটিক্যালি এইটো ট্ৰান্সমিট হ'ব পাষ্ট হ'ব গতিকে ইয়াত এইটো হ'ব কি দেহৰ আকাৰ সাইজ অফ দা বডি হ'ল বেছিকৈ খাব কোনোবাই কাম বন নকৰিব বা কিবা হ'ব এইটো শকত হৈ যাব পাৰে কোনোবাই খালেও আকৌ শকত নহ'ব এইবিলাক আৰু ৰাখি গ'ল আৰু এই উত্তল দাপনে গঠন কৰা প্ৰতিবিম্ব এইটো সদায় কি হয় ভাৰ্চুৱেল হয় এইটো নকওঁ আৰু এইবিলাক কিমান এক্সপ্লেইন কৰি থাকিম এইটো ভাৰ্চুৱেল মানে অসৎ হ'ব এতিয়া ওখ অট্টালিকাৰ পূৰ্ণ দৈৰ্ঘ্যৰ প্ৰতিবিম্ব দেখিবলৈ তলৰ কোনটো দাপন ব্যৱহাৰ কৰা হয় দ্য মিৰৰ ইউজ টু গেট ফুল লেংথ ইমেজ অফ ডিষ্টেন্ট টল বিল্ডিং এইটো সদায় উত্তল হ'ব কনভেক্স আৰু এইবোৰ গাড়ীৰ পিছফালে চাবৰ কাৰণে হয়নে নহয় ইয়াতো ব্যৱহাৰ কৰোঁ ইয়াত তোমালোকক কেইটামান ডায়াগ্ৰাম দিলে 30 লেন্সৰ মাজেদি পোহৰ ৰশ্মি চিত্ৰত তলত দিয়া ধৰণে দেখুওৱা হৈছে কোনটো শুদ্ধ হ'ব সেইটো নিৰ্ণয় কৰিবলৈ গৈছে চিনাক্ত কৰিবলৈ আইডেন্টিফাই দ্য কাৰেণ্ট ৰে ডায়াগ্ৰাম থ্ৰু লেন্স আমাৰ চোৱা নাম্বাৰ 1 টো কাৰেক্ট আছে ফোকাছৰ মাজেদি গৈছে নাম্বাৰ বি টো এ বি মানে এইটো কাৰেক্ট আছে হ'লে ফোকাছৰ মাজেদি নকওঁ এইটো পুৰা চেণ্টাৰ অফ দা মিৰৰ পিনে গৈছে দেই লেন্স এখন মিৰৰ নহয় লেন্স হয় গতিকে এ টো কাৰেক্ট আছে বি টো কাৰেক্ট আছে চি টো কাৰেক্ট আছে কিন্তু ডি টো ইনকাৰেক্ট ওপৰলৈ গৈ তললৈ নাহে এইটো এফৰ পৰা এনেকৈ গৈ তালৈ নাহে গতিকে তোমাক কৈছে কোনবোৰ শুদ্ধ কাৰেক্ট অপশ্যন কেইটা উলিয়াবলৈ এ বি এণ্ড চি আৰ কাৰেক্ট ওৱান দিছ ডায়াগ্ৰাম এই চিত্ৰবিলাকত কোনকেইটা শুদ্ধ হ'ব এ বি চি তিনিটাই শুদ্ধ হ'ব দুপৰীয়াৰ সূৰ্যৰ ৰং বগা কাৰণ এইটো তোমালোকে জানা a little of blue and violet colors are scattered এই তোমালোকৰ পোহৰ চিত্ৰটোত খুব ধুনীয়াকৈ লিখা আছে লাইট চিত্ৰত খুব ধুনীয়াকৈ এইটো ৰিফ্লেকশ্যন এণ্ড ৰিফ্লেকশ্যন অফ লাইট তাত খুব ধুনীয়াকৈ লিখা আছে তাৰ পৰা আহিছে গতিকে ডি অপশ্যনটো কাৰেক্ট হ'ব
So ৰামধেনু সৃষ্টি হতে তলৰ কোনকেইটা হ'ব? Formation of rainbow involve following three phenomena. ৰামধেনু এখন যদি হয় তেতিয়াহলে কি হ'ব লাগিব? ৰিফ্ৰেকশন ঘটিব লাগিব, তাৰপিছত ডিসপাৰশন অফ লাইট হ'ব লাগিব, তাৰপিছত এটো কি হ'ব? ইন্টাৰনেল ৰিফ্লেকশন হ'ব। ইন্টাৰনেল ৰিফ্লেকশন মানে অসমীয়াত কি হ'ব? আভ্যন্তৰীণ প্ৰতিফলন হ'ব। গতিকে য'ত হেতু আছে ইংলিছ টাৰ্মটো তোমাৰ অসমীয়াত দিগদাৰ হ'লে ইংলিছটো চাই ল'বা। ৰিফ্ৰেকশন প্ৰতিফলন, ডিসপাৰশন অফ লাইট তাৰমানে বিচ্ছুৰণটো ঘটিব, আৰু ইন্টাৰনেল ৰিফ্লেকশন অফ লাইট গতিকে আভ্যন্তৰীণ প্ৰতিফলন ঘটিব। হল এই যেটো সিকোয়েন্স আছে এটো শুদ্ধ হ'ব, তোমালোকৰ সিটো শুদ্ধ হ'ব। এজন ব্যক্তি ডাক্তৰৰ ওচৰলৈ গৈ গম পালে যে তেওঁৰ চকুৰ লেন্সৰ বক্ৰতা বাঢ়ি গৈছে। ব্যক্তিজনে তলৰ কোনটো দৃষ্টিৰ বিকাৰত ভুগিছে? The person went to a medical checkup and found that the curvature of his eyelids is increasing. Which defect is he likely to suffer? এতিয়া এইটো যদি হয় তেতিয়াহ'লে আমি জানো মায়োপিয়াৰ দৃষ্টিদোষ হোৱাৰ বা মায়োপিয়াৰ যিটো বেমাৰ চকুৰ দৃষ্টিদোষ এইটো কিয় হয় সেই তাতে ৰিজন দুটা দি থৈছে, কাৰণ দুটা দি থৈছে, সেইটোৱে দিছে। গতিকে এইটো মায়োপিয়াটো শুদ্ধ হ'ব। এইকেইটা তোমালোকে ফাইনেলৰ কাৰণে খুব চাবা, আহি যাব পাৰে। মায়োপিয়াৰ দুটা কাৰণ বা মায়োপিয়া দৃষ্টিদোষৰ দুটা কাৰণ উল্লেখ কৰে বা হাইপাৰমেট্ৰোপিয়া এনেধৰণে দি দিব পাৰে। নেক্সট, চকুত সোমোৱা পোহৰ ৰশ্মিৰ অধিকাংশ প্ৰতিসৰণ ঘটে। পাৰ্ট অফ দ্য হিউমেন আই where the maximum refraction takes place. এইটো আমাৰ হিউমেন আইটো খুব ধুনীয়াকৈ লিখি দিছে, চিত্ৰ এফালে চিত্ৰটো দিছে, এইটো প্লেছত লিখি থৈ দিছে তোমালোকে। আৰু একেবাৰে তলৰ লাইনত আছে, তলৰ যিটা সেন্টেন্স তাত আছে, এইটো কৰ্নিয়াৰ বহিঃপৃষ্ঠটো আউটাৰ সাৰফেস অফ কৰ্নিয়া। গতিকে চকুৰ ডায়াগ্ৰামটো তোমালোকে ভালভাৱে জনাটো প্ৰয়োজন। Already we have finished up to 34, now 35. এটা ভাল হিটাৰৰ লগত যুক্ত হোৱাৰ পাছত এডাল ফিউজৰ তাৰ বাবে কি কয় বাৰে বাৰে ছিঙি যায় আছে দেই। ফিউজৰ তাৰডালত তলত কোনটো পৰিৱৰ্তন কৰিব লাগিব? A fuse wire repeatedly gets burned when used with good heater. It is advised to use a fuse wire. এইটো লাৰ্জাৰ ৰেডিয়াছ হ'ব লাগিব, ৰেডিয়াছটো বেছি হ'ব লাগিব। এটলিষ্ট তোমালোক মোৰ ৰেডিয়াছ বুলি দিছে, গতিকে অব্লিক দি মই ইয়াত লিখি দিছোঁ এইটো লাৰ্জাৰ ৰেডিয়াছ হ'ব লাগিব। হলে লাৰ্জাৰ ৰেডিয়াছ হ'ল তাৰমানে R is proportional to L এটা আছিলে, আৰু এটা আছিলে R is directly proportional 1/L। মনত ৰাখিবা লেংথৰ লগত এইটো ব্যাসাৰ্ধটো কি হৈছে হলে সেইটো তোমালোকৰ কন্ডিশন দুটা মই জাস্ট লিখিয়ে দিছোঁ, কৰি দিয়া নাই। এই দুটা কন্ডিশনত আছে, গতিকে ইয়াত কি হ'ব লাৰ্জাৰ ৰেডিয়াছ। তোমালোকৰ বেটাৰমেনৰ কাৰণে এইটো মই লিখি দিছোঁ বেছি ব্যাসাৰ্ধ বা মোৰ ৰেডিয়াছ। এতিয়া এটা চিত্ৰ দিছে, VI লেগ দিছে, তাত ৰোধটো উলিয়াব লাগে। ৰেজিস্টেন্স অফ গিভেন VI গ্ৰাফ ইজ। ৰেজিস্টেন্স বিলাক দি দিলে তোমালোকে চোৱা চিত্ৰটো। ইয়াত দিলে প্ৰথমতে দিলে কি 3 আৰু 5, আইত দিলে কি 5 এম্পিয়াৰ, প্ৰবাহত দিলে 5 আৰু ভিত দিলে হলে ভিত দিলে কিমান 3। গতিকে আমাৰ সূত্ৰটো আছিলে কি মই লিখিছিলোঁ অকমান V equal to IR, যেতিয়া I equal to কি হ'ব V/R হ'ব। এই সূত্ৰটো দিছে, মই অকমান লিখি দিছিলোঁ, ধৰিবলৈ অলপ দিগদাৰ হ'ল, কাট খাই গ'ল বস্তুটো, হ'লেও মুখতে কৈছে। তেতিয়াহ'লে আমাৰ ইয়াত ভেলু কেইটা বহুৱাই দিয়া, প্ৰবাহটো উলিয়াবলৈ দিছে হলে এইটোত আমি বস্তুটো চাই লওঁ, বস্তুটো উলিয়াই লওঁচোন। এতিয়া প্ৰথমতে কি আছে V ঠাইত আছে 3 টো বহুৱাই দিয়া, I ঠাইত কিমান আছে 5, I নহয় R দেই, এইটো ভুল হৈছে মোৰ R। ইয়াত আছে কিমান 5। গতিকে তোমালোকে এইটো চোৱাচোন, এইটো কেনচেল নাযায়, এইটো যিহেতু পইণ্টত নাই খেতি আমি কেনচেল কৰাৰ দৰকাৰ নাই। যদি পইণ্টত থাকিলে আমি কেনচেল কৰিলোহেঁতেন, এতিয়া দৰকাৰ নাই। আৰু দ্বিতীয়টো চাওঁ, আমি প্ৰথম লেখটো পালোঁ, ফাৰ্ষ্ট গ্ৰাফৰ পৰা আমি পইণ্ট কেইটা পালোঁ হলে দ্বিতীয়টোত চাওঁ, ওপৰত দিলে কি 6 দিছে, তলত দিলে 10। এতিয়া 6/10 হ'ব। গতিকে তাক আমাৰ কিহে এইটো কটাকটি যাব, দুইটাকে 2ৰে যাব হলনে, ডিভিজিবল বাই 2।
গতিকে 2 3 4 6 2 3 গুণ 6 2 5 4 কিমান 10 গতিকে ওপৰত 3 হ'ল তলত 5 হ'ল গতিকে এই আটাইকেইটাতে তোমালোকে দি গৈ যোৱা দি গৈ যাবা মানে কৰি যাবা কেনসেল কৰি গৈ যাবা that means হৰণ কৰি যাবা you divide this all then you will get 3/5 3/5 3/5 তেতিয়াহলে ইয়াৰ এটো কি হ'ব ৰোধটো ৰোধৰ ইউনিটটো সদায় ওম হয় গতিকে 3/5 is the correct কিন্তু ইয়াত যদি কনস্ট্যান্ট কে নাথাকিল নহয় তেতিয়া বেলেগ কথা আছিল কিন্তু আছে এটা আছে মই দুটা কৰি দিছো বাকিখিনি একেই আছে দুটা হোৱাৰ পিছত আৰু দৰকাৰ নাই এটা আমি পালোৱে গতিকে হ'ব 3/5 ওম নাও চিত্ৰত চাৰিটা ৰোধকৰ এটা সজ্জা দেখুৱাই আছে বৰ্তনীৰ দুই মূৰৰ মাজৰ ৰোধ circuit diagram below shows the connection of four resistors find the equivalent resistance between the two ends of the circuit এতিয়া এটুত কি হৈছে আমাৰ এই বস্তুটা এই দুটা আমি কানেকশন কৰি থৈছো নহয় নেবৰ এটা সার্কিট বৰ্তনীটো বৈদ্যুতিক বৰ্তনীটো গতিকে আমি এই দুটাৰ আমি যদি এক কৈ লওঁ তেতিয়ালে মই ইয়াত লিখি দিছো শ্ৰেণীবদ্ধ কৰিলে কি হ'ব এটো প্লাস কৰিলো 4 + 2 = 6 হ'ব আৰু ওপৰত কি আছে এটা চোৱা 3 আৰু 2 আছে হয়নে কাৰেক্ট আমি ইজি কৰি লব লাগে বস্তু মই শৰ্টকে অকমান বুজাই দিছো গতিকে আমাৰ মুঠ ৰুটটো কি হ'ব টোটাল ৰেজিস্ট্যান্সটো কি হ'ব এটো 1/r হয় হলে 1/r = আমিটো মানে ফৰ্মুলাটো বহুৱাই দিছো আমাৰ দুটা ফৰ্মুলা আছে এটা সিৰিজ আৰু এটা প্যাৰেলাল এটা হল শ্ৰেণীবদ্ধ এটা হল সমান্তৰাল এটা আমি ফৰ্মুলাটো বহুৱাই দিছো 1/r = কি হ'ব এটো আছে 2 ওম আৰু এটো আছে 3 আছে গতিকে 1/2 + 1/3 তাৰ পিছত এই দুটা আমি টোটাল কৰিলো কিমান পালো 1/6 হলনে এতে ইয়াৰ যদি আমি এলসিএম টো লৈ লওঁ তেতিয়াহলে ইহতৰ এলসিএম হ'ব 6 এতে এলসিএম টো লৈ তাৰ লসাগুটো লৈ আমি একে হৰ বিশিষ্ট কৰিব লাগে গতিকে ইয়াত 3 পূৰণ কৰিব লাগিব আৰু ইটোত 2 পূৰণ কৰিব লাগিব আৰু ইটোত 1 পূৰণ কৰিব লাগিব গতিকে ওপৰকিটা আমি যোগ কৰিব লাগিব তে টোটাল পালো কিমান 6/6 এতিয়া 6/6 টোক আমি যদি ক্যান্সেল কৰি দিও ডিভাইড কৰি দিও তেতিয়াহলে 1 হ'ব গতিকে আমাক লাগে r2 গতিকে r2 কি হ'ব তলে ওপৰে ক্ৰস মাল্টিপ্লিকেশন কৰি দিয়া বৰ্জ্য গুণন পদ্ধতি প্ৰয়োগ কৰি দিয়া গতিকে r = কি হ'ব 1 ইউনিটটো কি হ'ব ওম গতিকে ইয়াৰ আনসাৰটো হ'ব 1 ওম এনেকুৱা ধৰণৰ যদি প্ৰবলেম দিয়ে তেনেও যদি দেখাত অলপ টান লাগে কিন্তু আমাৰ যদি আমি কৰিব জানো যদি একদম বহুত উজু ফটককে ওলাই যায় নেক্সট এটা বৈদ্যুতিক হিটাৰৰ তাৰৰ কুণ্ডলী P ক্ষমতা খৰচ হয় যদি তাৰৰ কুণ্ডলীটো সমানে দুই টুকুৰা কৰা হয় সমানে দুই টুকুৰা কৰা হয় হ'ব লাগিছিল আৰু সমান্তৰাল সজ্জাত সংযোগ কৰা হয় তেতিয়া কিমান ক্ষমতা খৰচ হয় A coil is the heater consume power P on passing current if it is cut into half and joined in parallel it will consume power মই ইয়াত অকমান বস্তুটো দেখুৱাই দিছো দে তোমালোক গোটেইখিনি কোৱা নাই এই বস্তুটো যদি আমি কৰি দিও P = v² ওলাই কিন্তু আমি সেই বস্তুটো কি কৰিলো এটাক আমি কাটি দি দুটা কৰি দিলো এটা বস্তুৰ পৰা আমি যদি দুটা কৰি দিও তেতিয়াহলে কি হ'ব এটো r/2 নহব জানো এটো কমকে কৈছো দে এনে বৰ্ডত লিখি বুজাবৰ কাৰণে ভাল হয় কিন্তু ইয়াত অকমান ইমানখিনি বুজোৱা নাই আৰু জাস্ট আইডিয়া এটা দিছো গতিকে আমি টোটালটো লৈ ললো দিস ইকুৱেল টু কিমান হয় এফালে 1/r2 + 1/r2 গতিকে এটো কৰি দিলে আমাৰ কিমান হ'ব এটো বস্তুটো কি হ'ল এটো ইফালে দি দিও তে r = কি হ'ব উলিয়াই লওঁ 2/r + 2/r হ'ব গতিকে rp = কিমান হ'ব এটো r/4 হ'ব এতিয়া আৰু অকমান থাকিলে আৰু ইকন নেদেখিলা এইটো মানে কেনসেল হৈ গৈছে ইকন কৰিব পাৰিবা বুলি মই ধৰি লৈছো আৰু দেই এতিয়া এটো হলে কি হ'ব 4p² 4p হ'ব d is the correct one দিলে তাপভিত্তিক শক্তি প্ৰকল্পত ব্যৱহৃত ইন্ধন হৈছে ইয়াত সদায় ফসিল বিলাক ব্যৱহাৰ কৰা হয় মানে জীৱাশ্ম ইন্ধন ব্যৱহাৰ কৰে ইউৰেনিয়াম পানী বায়োমাছ এবং তলৰ কোনটো শক্তিৰ উৎসৰ সৰ্বনিম্ন পৰিবেশ প্ৰদূষণ ঘটায় forms of energy leads to least environmental pollution আমি জানো সূৰ্যটোকে কি বুলি কওঁ আমি এটো আৰু আটাইতকৈ ভাল বুলি কওঁ গতিকে solar energy is the correct one সৌৰ শক্তি solar কুকাৰৰ কোনটো অংশ সেউজগৃহ প্ৰভাৱৰ বাবে জৰুৰীয়া বুলি কৈছে so solar cooker is responsible for greenhouse effect which part এটো আমাৰ সদায় গ্লাস শীটটো হয় স্বচ্ছ গ্লাসটো হ'ব এতিয়া বায়ু ফলত উৎপন্ন শক্তি
বায়ুকল বিলাক কি মানে পাৱাৰ জেনেৰেটেড ইন উইণ্ড মিল এইবিলাক সদায় কি হয় বতাহৰ ওপৰত উইণ্ডৰ ওপৰত নিৰ্ভৰ কৰে য'তেই বেছি হ'ব ততেই হ'ব আকৌ যদি কমি যায় সিহঁতৰ ফাংচনটো লাহে লাহে কমি যাব সেইটো নহয় জানো গতিকে অলৱেজ ডিপেণ্ড অন উইণ্ড সেইটো য'তেই আছে সেইটো উইণ্ড ভেলচিটি বুলি দিছে এইটো শুদ্ধ হ'ব বতাহৰ গতিৰ ওপৰত নিৰ্ভৰ কৰে এতিয়া আহিলে 43 বৰষুণৰ পানী সংৰক্ষণ কৰাৰ কাৰণ This is জলসিঞ্চন irrigation purpose of rainwater harvesting is to irrigation culture of fishes মৎস্য পালন হাউসহোল্ড ঘৰুৱা কাম ৰিচাৰ্চ গ্ৰাউণ্ড ৱাটাৰ ভূগৰ্ভৰ পানীৰ স্তৰ নকমিবলৈ আটাইকেইটাই শুদ্ধ কিন্তু আটাইতকৈ কোনটো বেছি শুদ্ধ আটাইতকৈ শুদ্ধ হ'ল কোনটো নাম্বাৰ ডি ভূগৰ্ভৰ পানীৰ স্তৰ নকমিবলৈ ৰিচাৰ্চ গ্ৰাউণ্ড ৱাটাৰ এইটোৱে কাৰেক্ট হ'ব এইটো 100% কাৰেক্ট এতিয়া আহিলে 44 পৰিৱেশ ৰক্ষাৰ বাবে ব্যৱহাৰ হোৱা তিনিটা আৰ্গুমেণ্ট The three are used in environment conservation এটোটো কিমান কম আৰু এতিয়াতো এটো থিয়াৰ নাই হেতু মই তোমালোকক কইলো এটো ফাইবাৰ হল তথাপি থিয়াৰ দিছে আমি থিয়াৰে ক'ব লাগিব গতিকে আক এটা দাগ এটা মাৰি থৈছো চাইল ৰিডিউস ৰিসাইকেল ৰিইউজ এটো অসমীয়া নিদিলি আৰু আমাৰ অসমীয়া অৱস্থা কৰবাত দিয়ে কৰবাত নিদিয়ে সেইকাৰণে ইউ মাষ্ট লাৰ্ন ইংলিছ জনাটো 100% কিন্তু প্ৰয়োজন আছে মই সদায় চিৰি থাকো আৰু আগলৈও চিৰি যাম Now we are come to the last question from TINSUKIA district এতিয়া আমি TINSUKIA districtৰ শেষৰ প্ৰশ্নটো পাইছো অমৃতা দেৱীয়ে কোনজোপা গছৰ বাবে নিজৰ প্ৰাণ আহুতি দিছিল এটো আমি খেজুৰী গছ খেজুৰী বুলি দিছে খেজুৰীটো এটো হিন্দী শব্দ হয় নেকি এটা খেজুৰী গছ হলে খেজুৰ গছ বুলি আছিল আমাৰ অসমীত খেজুৰ গছ এটো খেজুৰীটো কাৰেক্ট হ'ব বি টো So now this was the MCQ these were the MCQ from TINSUKIA district hope you could able to understand very clearly যদিও বহুতে কৈছিলে এইখিনি যথেষ্ট টান কিন্তু মই ভাবিছো যিখিনি মই কম সময়তে এক্সপ্লেইন কৰি দিলো ইয়াৰ পৰা বুজিব পাৰিছে যে ইমান টান নাছিলে মাত্ৰ আমাক প্ৰশ্নবিলাক ভাল ধৰণে চোৱাটো এটা প্ৰয়োজন হ'ব আৰু যাতে আমি তাৰ শুদ্ধ উত্তৰটো বাছি উলিয়াব পাৰো হ'ব ইয়াৰ পিছতে তোমালোকক মই শিৱসাগৰ উদালগুৰি হাইলাকান্তি আৰু কি আছিল দেই ধুবৰীটো অলপ দিলো আৰু দিবলৈ আছে চৰাইদেউ এইখিনি দি দিম তোমালোকে কন্টিনিউ কৰিবা যদি এইখিনি পৰাই তোমালোকৰ প্ৰশ্নখিনি আহে তেতিয়াহলে ওয়েল এণ্ড গুড ফৰ ইউ অল আৰু আশা ৰাখিছো কাইণ্ড গড উইল হেল্প ইউ ইন দিস ৱে ভগৱানে তোমালোকক সহায় কৰক যাতে আমি প্ৰেক্টিছ কৰা যিবিলাক প্ৰেক্টিছ কৰি আছো আৰু কৰিম তাৰ ভিতৰতে তোমালোকৰ কোৱেশ্চন এনসাৰবোৰ হয় সো বাই বাই